ब्राउन सुगार खाइछिलो हिरोइन তাৰপিছত মই এবছৰ এই দিলো তাৰপিছত আকৌ মানে তোমাৰ নিচিনা আৰু কিমান লৰা আছে আমাৰ নিচিনা তো বহুত আছে নেকি কথা তোমাৰ গোলাঘাটত কিমান হ'ব গোলাঘাটত তো নতুন প্ৰজন্ম আছে নতুন প্ৰজন্ম এটা উঠিছে কিমান আছে আমি দেখাত তো আম এক হক পঢ়ব আমি দেখা এটা কি কথা কৰিম ব্যাকস্ট মই মাছৰ কাৰবা কৰো মানে পকা কাম 3000 কৰা 3000 এনেদৰে মুহূৰ্তৰ খবৰ মুহূৰ্ততে পাবলৈ ফলো কৰক আমাৰ ৱেব পেজ www.mynewsany.com আমাৰ ইউটিউব চেনেলৰ লিংক youtube.com/mynewsany ছাবস্ক্ৰাইব কৰক আৰু লগতে ন'টিফিকেশ্যনসমূহ পাই থাকিবলৈ বেল আইকনটো ক্লিক কৰিবলৈ নাপাহৰিব ফেচবুক পেজৰ আমাৰ লিংক facebook.com/mynewsany আমাক ফলো কৰক টুইটাৰতো twitter.com/mynewsany ইনষ্টাগ্ৰামতো আমাৰ আইডি হৈছে instagram.com/mynewsany সকলোতে ফলো কৰক আপোনালোকৰ প্ৰিয় ৱেব চেনেল mynewsany লোকেল ভোকেল এণ্ড গ্ল'বেল